হ্যালো ফ্রেন্ডস, এতিয়া ভাত পানী খাই আজৰি হৈ এতিয়া ৰাতিৰ বাজিছে 10টা। তো মই ভাবিছোঁ ভিডিঅ'টি মানে ভ্লগটি এতিয়াৰ পৰা ষ্টাৰ্ট কৰি থৈ দিওঁ, যাতে ৰাতিপুৱা উঠি আকৌ বাকীখিনি দেখুৱাব পাৰোঁ আপোনালোকক। তো আজি মই গধূলি চাহ খোৱা বাচনখিনি ধুবলৈ থাকি গ'ল এতিয়া। তো এইখিনি ধুই লওঁ, ধুই লৈ আপোনালোকৰ লগত কথা পাতিম। আৰু আপোনালোকে প্লিজ ভ্লগটি কণ্টিনিউ কৰি চাই গৈ থাকিবচোন। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া ৰাতিপুৱাৰ 7:30 বাজিছে। মই ভাত তাত বনালোঁ দেই, বনাই মেলি আজৰি। আৰু এয়া চাওকচোন, হেৰি পোচা লৈছোঁ ঘৰ মুচিবলৈ, মানে কালি মুচিলোঁ আকৌ এতিয়া ৰাতিপুৱা মুচিব লৈছোঁ। কিয়, ইমান বেছি মাখি হৈছে, তো উপায় নোহোৱা হৈছে। ইমান মাখি উৎপাত মানে এই বৰষুণ দি থকাৰ পৰা বেছি হৈছে। তাৰমানে আগতে ইমান মাখি নাথাকে, এতিয়া মানে বৰষুণ দিয়াৰ কাৰণে বহুত বেছি হৈছে। তো কি কৰিম ভাবি পোৱা নাই, কিহেৰে যাব মাখি। আপোনালোকৰ তাত যদি কিবা চলুচন আছে দিবচোন মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি, মানে উপায় নোহোৱা হৈছে। চাবচোন আপোনালোক দেখুৱাই আছোঁ কিমান মাখি। এয়া এয়া ক'লা ক'লা, আপোনালোকে ধৰিব পাৰিছে চাগে, ক'লা ক'লা। তো বহুত বেছিয়ে মাখি। তো তেতিয়াহ'লে এইফালে ডিউটি যাব, এখেত গ'ল ডিউটিলে, মোৰো যাব হ'ব আৰু। তো ঘৰ চৰ মুচি মেলি গা ধুই ডিউটি যাম। এতিয়া মুচি লওঁ। এতিয়া ডিউটি যাবলৈ ৰেডি। তো আপোনালোক, মোৰ ঘৰৰ অৱস্থা, আলনাৰ অৱস্থা একেবাৰে বেয়া। তো আপোনালোকক একেবাৰে ডিউটি গৈ লগ পাম। ভিডিঅ'টি আপোনালোকে কণ্টিনিউ কৰি চাই গৈ থাকিব। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া ভাত পানী খাই আজৰি হৈ আহিছোঁ আৰু ভাবিছোঁ এতিয়া আপোনালোকৰ লগত অলপমান কথা পাতোঁ। আৰু এতিয়া দিনটো বহুত বেছি ব্যস্ততে যায়। তাৰপিছত এতিয়া ৰোজাৰ মাহ যিহেতুকে, গধূলি ইফতাৰৰ যোগাৰ, তাৰপিছত আকৌ ভাত তাত বনোৱা মিলোৱা,
বহুত বেছি কাম তো কৰি মেলি আজৰি হয় তো আজি ভিডিঅ'টি দিনটো কি কি কৰিলোঁ আপোনালোকৰ লগত অকণ অকণ শ্বেয়াৰ কৰিলোঁ আৰু যদি ভ্লগটি চাই আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে প্লিজ মোৰ ভ্লগটি এটা লাইক কৰি দিব আৰু মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিবচোন প্লিজ আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে আমাৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ লগত আপোনালোক নটিফাইড হৈ থাকে তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই